সাবস্ক্রাইব করক টিকে মাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলত কই আগত পায়। বন্ধু-বান্ধবী সকল, মোদী সরকারে তো প্রথমতে গ্যাসটো দিউতে দিলে, কিন্তু বন্ধু-বান্ধবী সকল এতিয়া উলিয়াইছে গ্যাসর এলপিজি গ্যাসর উপরত কিছুমান নিয়ম, যি কেটা নিয়ম নেকি আপনাদের ফলো করবই লাগিব, নহলে আপনাদের গ্যাস যিসকল লোকর আছে তেওঁলোকৰ বিভিন্ন ধরনের বিপদের সম্মুখীন হব পাৰে। বন্ধু-বান্ধবী সকল, সেই নিয়মটোনো কি আজি মই ইয়ার বিষয়ত কম। গতিকে বন্ধু-বান্ধবী সকল, মই শ্রী পাঞ্জলি গগৈ, আপনাদের চাই আছে টিকে মাইন, আহক আরম্ভ করো আজির ভিডিও। বন্ধু-বান্ধবী সকল, মোদী সরকারে কৈছিলে যে যিটো গেছ দিয়া হব সেই গেছটো আপোনালোকক একেবাৰে বিনামূলীয়াকৈ দিয়া হব, কিন্তু বন্ধু-বান্ধৱীসকল আপোনালোকে যেতিয়া গেছটো লবলৈ যায় তেতিয়া আপোনালোকে মিনিমাম 1000 টকাৰ পৰা 2000 টকাৰ ভিতৰত ডিপজিট কৰিব লাগে, তাৰ পিছতে আপোনালোকে গেছটো পায়। হয়তো হল প্ৰথমটো ফেক্ট আছিলে যে মোদী চৰকাৰে ফ্ৰীকৈ দিম বুলি কোৱা গেছটো আমি কিনি আনিব লগা হৈছে। এতিয়া বন্ধু-বান্ধৱীসকল আন এটা কথা হৈছে যে মোদী চৰকাৰে এইটো কৈছে যে যিসকল লোকৰ বেংকৰ একাউণ্টত ছাবচিডি সোমায়, ধৰি লওক সেয়া আপোনাৰ মোদী চৰকাৰে দিয়া ফ্ৰী গেছেই হওক বা নন ফ্ৰী গেছেই হওক, যাৰ গেছতেই একাউণ্টতেই নেকি ফ্ৰী ছাবচিডি সোমায় গেছ লোৱাৰ বাবদ, তেওঁলোকৰ যদি একাউণ্টত কোনো ধৰণৰ লেনদেন নাথাকে, অৰ্থাৎ আপুনি এক্সট্ৰাকৈ বেংকত যদি পইচা ডিপজিট নকৰে বা আপুনি সেই বেংকৰ পৰা যদি পইচা উদ্ধল নকৰে, তেন্তে আপোনাৰ বেংকত ছাবচিডিটো বন্ধ কৰি দিব, আপোনাৰ একাউণ্টটো ডিএক্টিভেট কৰি দিয়া হ'ব বুলি কোৱা হৈছে মোদী চৰকাৰে। আৰু ইয়াৰ বাবে কৈছে যে মিনিমাম 3000 টকা আপোনাৰ একাউণ্টত থাকিব লাগিব, বা আপোনাৰ একাউণ্ট নাথাকিলেও আপোনাৰ একাউণ্টৰ লগত লেনদেন কৰি থাকিব লাগিব, তেতিয়াহে আপোনাৰ একাউণ্টত ছাবচিডি সোমাব। বন্ধু-বান্ধৱীসকল ফ্ৰীকৈতো দিওঁতে দিলে ফ্ৰী গেছ, কিন্তু বন্ধু-বান্ধৱীসকল এতিয়া এলপিজি গেছৰ ওপৰত ইটোৰ পিছত সিটো, সিটোৰ পিছত সিটো নিয়ম লগাই আছে। গতিকে বন্ধু-বান্ধৱীসকল নতুনকৈ উলিওৱা ফেব্ৰুৱাৰী মাহৰ এইটো এটা নতুনকৈ নিয়ম, এইটো কেতিয়াৰ পৰা লাগু হয় এইটো আপোনালোকে নিজেই গম পাব, আপোনালোকৰ যেতিয়া নেকি গেছ ল'বলৈ যেতিয়া যাব তেতিয়া আপোনালোকক হয়তো কৈ দিব এই কথাষাৰ। গতিকে বন্ধু-বান্ধৱীসকল এইটো ফেব্ৰুৱাৰী মাহত লোৱা এটা নতুন পদক্ষেপ। গতিকে বন্ধু-বান্ধৱীসকল আজিৰ ভিডিঅ'টোত ইমানেই, যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।